এভরিওয়ান মান্তি সকলে আপনার সকলকে স্বাগত জানাইছো আর এতিয়া রাতি ভিডিওটো স্টার্ট করে দিছো কারণ আমি ভাত পানি খাই মেলি রাতি অকমান খুস্কা হয়েছিল খুস্কা হয়ে মেলি ভাগরি গল টোপন টোপনি লেগে গেছে তলা লগালে এক্সস কেটত মই ইনস্টাগ্রামত এটা পোস্ট দিছিল যে আমি কি কৰিছো বুলি হেয়াই সদায় মানে 30 মিনিটস নহলে এঘণ্টালে যদি খুস্কাহিব পারে তেতিয়া ভাল হয় থাম্বনেইলটো চাই ভাবিছে চাগে কি হয় গুড নিউজ আছে বুলি তো সেইটো ভিডিওটো শেষলৈ কৈ আছো কি এটা নিউজ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব আছে কি নিউজ তুমিও ভিডিওতে চাবা তুমি গম পোৱাই দেখোন নে নজনা নিচিনা এক্টিং কৰিছে চাওক না এতিয়া ভিডিওটো শেষত আছে আৰু এইফালে মোৰ নিউজ এটাপো অলমষ্ট হৈ গৈছে অলমষ্ট একেবাৰে সেইটো মই ভিডিঅ'টোৰ শেষৰ ফালে অকণমান দেখুৱাই দিম এতিয়াই নিৰাখাওঁ এইটো কি কাৰণ হৈছে এতিয়া মানে ভেৰি ইমান এটা গম নাপাব মোবাইলত আৰু ৰাতিও হৈ গ'ল আৰু মই জাষ্ট ফেচ ৱাশ্ব কৰি মেলি আহিছোঁ কাৰণ ইমান বেছি ঘামি গ'লোঁ আৰু ৰাতি শোৱাৰ আগত আমাৰ নাইট স্কিন কেয়াৰটো কৰাটো বহুত জৰুৰী হয় সেইটোৰ ওপৰতে মানে আমাৰ বহুত ডিপেণ্ড কৰে মোৰ একনি প্ৰন স্কিন হয় কাৰণে মানে পিম্পলচ মানে থাকেই মাহত সেই জানে নহয় যেতিয়া পিৰিয়ডছৰ সময়ত একদম পূৰা ওলাই যাব এতিয়া ডেট আহি আছে যে সেইকাৰণে ওলাইছে আৰু অকণমান অকণমান আৰু মোৰ নিচিনা কাৰ কাৰ হয় মুড চুইং হয় পিম্পলছ ওলাই নকব আৰু একদম বহুত অশান্তি লাগি থাকে আৰু মই ফেচ ৱাশ্ব চেলিচিলিক এচিড বেছ সেনেকুৱা লগাওঁ মই এনেকুৱা টি চাৰ্ট আৰু গেঞ্জি কাপোৰবোৰ কোমল কোমল হৈছে সেইকাৰণে সেইখিনি দিয়ে মুখ মুচিবলৈ ব্যৱহাৰ কৰোঁ নাইট ক্ৰীমটো নলগোৱাকে মই কেতিয়াও নুহো পাহৰি নাযাওঁ আৰু নাইট ক্ৰীমটো হৈছে মোৰ এইটো গুড ভাইবছৰ উপটান নাইট ক্ৰীম আৰু এইটো D10 নাইট ক্ৰীম হয় কাৰণ মোৰ অকণমান অকণমান দাগ আছে বুলি কৈছিলোঁ আৰু মোৰ বগা মানুহখিনি দাগখিনি ৰঙা ৰঙাহে দেখি কোলা কোলা নেদেখে পিছলৈ যদি কোলা হৈ যায় নাজানো আৰু সেইখিনি কোলা নোহোৱাৰ আগতে কেয়াৰ ল'ব লাগে ইয়াত হালধি আছে আৰু চেফ্ৰন আছে সেনেকুৱা বহুত কিবা কিবি গুণ আছে আৰু এই নাইট ক্ৰীমটোত অলৰেডি চেৰাম অইল থাকে সেইকাৰণে মই চেৰাম লগোৱা নাই আৰু এইটো অকল নৰ্মেল নাইট ক্ৰীমে নহয় কাৰণ 7 দিনৰ ভিতৰত 10 ৰিডাকশ্যন হয় বুলি ক্লেইম কৰা হৈছে উইথ ফুল ৰিজিম আৰু আমাৰ স্কিনখনো নাৰ্চাৰ কৰি তোলে আৰু আমাৰ স্কিনখন সদায় ৰাতিয়ে ৰিপেয়াৰ হ'বলৈ সময় পায় সেইকাৰণে আমাৰ যিখন স্কিনৰ ইউথফুল ৰেডিয়েঞ্চ হয় সেইখিনিও প্ৰম'ট কৰে আৰু স্কিনখন উশাহ নিশাহ লয় ৰাতি শুই থাকোঁতে কিন্তু আমি গম নাপাওঁ সেইখিনি ৰিভাইভ কৰে আৰু স্কিনখন বহুত ধুনীয়াকৈ হেল্ডি হৈ উঠে আৰু এই ক্ৰীমটোত 94% ভলেণ্টিয়াৰ্ছে 7 দিনৰ ভিতৰত 10 ৰিডাকশ্যন হয় বুলি কৈছে তেওঁলোকে দেখি এতিয়া ময়ো ট্ৰাই কৰি চাওঁ মোৰ কেনেকুৱা হয় মোৰ নাইট টাইম স্কিন কেয়াৰ ৰুটিন ডান আৰু গুড ভাইবছৰ এই গোটেই প্ৰডাক্টখিনি বাই ওৱান গেট ওৱান ফ্ৰী কিনিব পাৰিব 4th জুলাইত যদি কিনিব বিচাৰে আৰু এভৰি প্ৰডাক্ট কিন্তু দেই ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছোঁ আৰু পাৰ্পলত ইজিলি এভেইলেবল আছে পাৰ্পলৰ পৰাই কিনিছোঁ মই চ' এতিয়া আমি শুই যাওঁ আৰু কাইলৈ হৈছে চানডে কি কৰিব পৰা যায় চাওঁ আৰু চানডে কাইলৈ চাগে নাজানো ক'তো নাযাওঁ ঘৰ চৰ চাফা কৰিম চাগে বা বিতুপনো থাকিব দুজনে মিলি পিনে কামবোৰ কৰিলে ভালো হয় চ' কাইলৈ লগ পাম আৰু আপোনালোকে এই চেটআপটো কি চেটআপ আৰু আপোনালোকে এই চেটআপটো চাই কেনেকুৱা পালে মোবাইলত ভাল নালাগে কেমেৰাতহে ভাল লাগে যিটো কেমেৰাত মই শ্বুট কৰিছিলোঁ অথনি কেমেৰাত কৰিছোঁ চ' বলক আজিৰ ৰেচিপিলৈ আগবাঢ়োঁ আৰু ৰেচিপি আজি চিম্পলকৈ যিটো ডিম ভাপত দিয়া সেইটো বনাম আৰু সেই ভাপত দিয়া ডিমটো বেংগলী ডিছৰ পৰা ইনস্পায়াৰ হৈহে মই বনাই আছোঁ আৰু বেংগলীসকলৰ এনেকৈ ভাপত দিয়া ডিম ভাপত দিয়া মাছ সেনেকুৱা খুব বনায় আৰু দেখি সঁচাই বহুত ভাল লাগে মোৰ দেখিলে খাওঁ খাওঁ লাগে চ' সেইকাৰণে বনাওঁ আজি আৰু আপোনালোকৰ লগতে শ্বেয়াৰ কৰোঁ কণী বইল কৰিবলৈ এইটো ব্যৱহাৰ কৰিম এইটোত মানে 2 মিনিটত কণী বইল হৈ যায় সেইকাৰণে ভাল হয় আৰু এনেকুৱা মেজাৰিং কাপ এটাও আহে এইটো আগাৰৰ হয় ক্ৰাউন এগ ব্ৰইলাৰ এইটো মই নিজে কিনিছোঁ দেই এইটো প্ৰমোশ্যন কৰা নাই জাষ্ট মই কৈ দিছোঁ কাৰোবাক লাগিব পাৰে যে ইয়াত মেজাৰিং কাপ এটা আছে এইটো ছফ্ট হাৰ্ড আৰু মিডিয়াম এতিয়া আমি কণীটো বইল কৰোঁতে সময়টো চাই থাকিব লাগে কিমান টাইম বইল কৰিব লাগে যদি একেবাৰে ছফ্ট এগ বইল কৰিব লাগে তেতিয়া ইমানটো পানী দি দিলেই হৈ যাব মানে যদি হাৰ্ড লাগে ইমানটো দিলেই হ'ব তাৰপিছত মিডিয়াম লাগিলে ইমানটো দিলেই হ'ব মই এতিয়া মিডিয়ামকৈ বইল কৰিম কাৰণ ভাপত দিব আকৌ লাগিবই যে সেইকাৰণে এতিয়া মিডিয়াম ইমানটো জোখতে পানী দিম অলৰেডি বহুতবাৰ বনালোৱে যে ইমানকণ পানীত কণী সিজিব নিচিনা লাগে জানো কিন্তু সিজি যাব ষ্টিম কৰিবলৈ এনেকুৱা বাতি এটাও থাকে এনেকৈ কৰি পিনি ষ্টিম কৰিব পাৰে হোষ্টেলৰ কাৰণে ভাল হয় মানে হোষ্টেল কলেজ ইয়াৰ ষ্টুডেণ্টৰ কাৰণে আৰু গৰম এইটো 2 মিনিটো নালাগিলে মই হাফ বইল কৰিছোঁ যে আৰু বাকীখিনি নহয় ভাপত দিওঁতে সিজিয়ে যাব কণীকেইটা বাকলি গুচাই আকৌ পানীৰে ধুই দিম কাৰণ কণীৰ বাহিৰৰ বাকলিটোত বহুত বেক্টেৰিয়া থাকে আৰু আমাৰ পেটৰ কাৰণে একেবাৰে বেয়া হয় কণীকেইটা ধুই ল'লোঁ এতিয়া এনেদৰে টুথপিক এডালে দি অকণমান ফুটা ফুটা কৰি দিছোঁ যাতে ভিতৰত মছলাখিনি সোমাই যায়
ভাপা ডিম বনাবৰ কাৰণে লৈছো বগা হৰিয় দুচামুচ, এচামুচ কলা হৰিয়, এচামুচ পষ্ট দানা, পপি সিডস বুলিও কোৱা হয় এইটো, কেইটামান বাদাম। আর বাদামটো মই নিজৰ মতেহে দি দিছো, আগতে মই এনেদৰে ভাপত দিওঁতে বনাইছো, বাদাম দি ভাল লাগে। ডাঙৰ সাইজৰ আদা আৰু নহৰু, আদাটো বেছি নাই দিয়া, অকণমান দিছো, ডাঙৰ সাইজৰ নহৰু ছফুট, লকিয়া, মানধনিয়াৰ পাত, এইখিনি এতিয়া মিক্সিত পানী দি পিনে গুড়ি কৰি ল'ম। পেষ্টখিনি অকণমান ঢিলাকৈ কৰিছো, হালধি, নহৰু, নহৰু পিচি দিছো, হ'লেও অকণমান এনেদৰে গোটা গোটাকৈ দি দিছো, অকণমান নহৰুৰ মানে চাংছটো মুখত লাগিলে ভাল লাগে। পিঁয়াজ, পিঁয়াজটো কিন্তু বহুতে মিক্সিত গুড়ি কৰি দিয়ে, কিন্তু মই অকণমান এনেদৰে থাকিলে ভাল পাওঁ। বিলাহী, বিলাহীটো একেবাৰে মিহি মিহিকৈ কাটি দিছোঁ, মই মানে এইকেইটা ভাল পাওঁ, পিঁয়াজ আৰু বিলাহীবোৰ এনেদৰে চাংছ টাইপ হৈ থাকিলে ন। সোৱাদ অনুসৰি নিমখ, মিঠাতেল, মিঠাতেলখিনি দিয়াৰ পিছত ধুনীয়া গোন্ধ এটা আহিছে। এতিয়া দিছোঁ বইল ডিমখিনি, যে অকণমান অকণমান ফুটা কৰি লৈছিলোঁ যে সেইখিনি। টিফিন বাতিটো সৰু হয়, ইয়াতকৈ ডাঙৰ টিফিন বাতি নাই, এইটো চাওক, এইটো মোৰ আগৰ কলেজত নিয়া টিফিন আছিলে, ভাগিছেই অলমষ্ট, খুলিব নোৱাৰি মানে এনেকৈ মাৰি দিছিলোঁ, তেতিয়া এইটো ভাগি থাকিলে, আজিও যদি সেনেকুৱা হয় অৱস্থা নহ'ব। আৰু এয়া ৰঙালাও পাত, ৰঙালাও পাতেদি মাছ দিলেও ভাল লাগে খাই এনেদৰে। আকৌ পাত এখন ওপৰত দি দিছোঁ, পানীটো অকণমান কমকৈ দিছোঁ, নহ'লে পানী সোমাই যাব পাৰে। এতিয়া গেছত পাতি দিলোঁ, গেছত কমচে কম 15-20 মিনিটলৈ ষ্টিম হ'ব দিম, গেছটো ল' টু মিডিয়াম ফ্লেমত ৰাখিছোঁ, তাৰপিছত আকৌ এবাৰ চেক কৰিম হৈছে নাই, এনেই 30 মিনিটছত ধুনীয়াকৈ হৈ যায়, হ'লেও চাওঁ এবাৰ চেক কৰি পিনে বনোৱাটো ভাল হয়। পনীৰটোতো সিজাই আছে, বাকীখিনি সিজিবলৈ এনেও টাইম নালাগে, এইখিনি হৈ লওক, তাৰপিছত আজি বেলেগ একো নবনাওঁ, কাৰণ ইমান বেছি গৰম পৰিছে, আৰু গৰমত এনেকৈ চিম্পলকৈ ইজিকৈ বনোৱা ৰেচিপিয়ে ভাল লাগে। আধা ঘণ্টাতকৈ বেছি হ'ল এইটো, কৰি দিছোঁ, হৈ গৈছে চাগে, গৰম, কেনেকুৱা ধুনীয়া গোন্ধ এটা আহিছে। অঁ মই জলকীয়া কেইটামান দি দিছিলোঁ যে, সেইকেইটা মোৰ ভিডিঅ' কৰোৱা নহ'লে, ওপৰত এনেকৈ কেঁচা জলকীয়া দি দি আছে, এইখিনি হৈ গৈছে, আৰু এইখিনি এতিয়া দি দিছোঁ, তলত দিব পাহৰি থাকিলোঁ, মই স্পীড স্পীড কৰিছোঁ বুলি, সেইকাৰণে ওপৰতে দি দিছোঁ দুখিলা, যাতে গোন্ধটো ধুনীয়া আহে। চ' আকৌ অকণমান কেঁচা মিঠাতেল, কাৰণ সৰিয়হত এনেকৈ অকণমান কেঁচা মিঠাতেল ওপৰত দি দিলে ভাল লাগে। আৰু এয়া মোৰ ৰঙালাও পাতত ভাপত দিয়া মানে ভাপা ডিম ৰেডি, মোৰ ষ্টাইলত বনাইছোঁ, আৰু কিছুমানে দৈও দি দিয়ে যিটো বেংগলী ষ্টাইল হয়, আৰু ৰঙালাও পাতখিলা কোমলীয়া হয় যে, সেনেকৈ ৰঙালাও পাতখিলা খাই বহুত ভাল লাগে। ৰঙালাও পাতখন মই অকণমান খালোঁ, ভাল লাগিছে, আৰু অকণমান যদি দুখিলামান, মই 3 খিলা দিছোঁ, এটা এটা 3 খিলা ওপৰত, 1 খিলা তলত, 2 খিলা আৰু 2খনমান বেছিকৈ দিব লাগিছিলে ন। ৰঙালাও পাতটো এনেও ভাল লাগে, ভাজি বনালে ভাল লাগে, লাচৰ বনালে ভাল লাগে। আৰু থাম্বনেইলটো চাই ভাবিছোঁ চাগে কিহৰ গুড নিউজ হ'ব পাৰে বুলি, আৰু মোৰ কাৰণে সঁচাই এইটো এটা বহুত ভাল হয়, কাৰণ মই বহুত দিনৰ পৰা কৰিব বিচাৰি আছিলোঁ এইটো, আৰু মোৰ লাষ্ট 1 ইয়াৰৰ পৰা অহা ৰিকুৱেষ্ট হয়, যিসকল মোৰ অ'ল্ড ছাবস্ক্ৰাইবাৰ হয় সেইসকলে জানে, মোৰ বিয়াৰ সময়ৰ যিযোৰ মেহেন্দিৰ লেহেংগা আছিলে, আৰু প্ৰি ৱেডিং শ্বুটৰ যিযোৰ গাউন আছিলে, সেই গোটেইখিনি মই স্ক্ৰেচৰ পৰা বনাইছিলোঁ, নিজে কাপোৰ কিনি আনি কেনেকৈ কি বনাব লাগে, কেনেকৈ কি ডিজাইন দিব লাগে, সেই গোটেইখিনি টেইলৰৰ হতুৱাই বনাইছিলোঁ। চ' সেই গোটেইখিনিৰ পৰা মোক
এনেকুৱা এটা ভিডিঅ' লাগে লাগে বুলি মোক বহুত ৰিকুৱেষ্ট কৰিছিলে। কিন্তু মই এই চেনেলটো মেইনলি ফুডৰ থকাৰ কাৰণে মই ইয়াত মেচআপ কৰিব বিচৰা নাছিলোঁ। তাৰপিছত মই নতুন এটা চেনেল খুলিম খুলিম বুলি কেতিয়াবা ভাবি আছিলোঁ, কিন্তু ফাইনেলি আজি ডেৰ বছৰৰ মূৰত মই নতুন এটা চেনেল খুলিলোঁ। আৰু ডেৰ বছৰ নহয়, একচুৱেলি এবছৰৰ মূৰতে মই ভাবিছিলোঁ। আৰু মই তাৰ কাৰণে চেনেলটোৰ প্ৰথমটো ভিডিঅ' অলৰেডি শ্বুট কৰি ৰাখি দিছোঁ, কিন্তু কেতিয়াও মই সেইটো এডিট কৰি পিনে ভিডিঅ'টো দিয়া নাছিলোঁ। ফাইনেলি এতিয়া জুলাই, আৰু জুলাই যিহেতু মোৰ বাৰ্থডে মান্থ হয়, মোৰ কাৰণে বহুত বেছি স্পেচিয়েল হয়। সেইকাৰণে এই জুলাই মাহতে মোৰ নতুন চেনেলটো লঞ্চ কৰিব বিচাৰিছোঁ। আৰু সেই চেনেলটোৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম। আৰু সেই চেনেলটোৰ নামটো হৈছে দ্য প্লাম্পি চিক, নামটো ইয়াত দি দিছোঁ, যদি নামটো চাৰ্চ কৰিলেও পাব। আৰু এই চেনেলটোৰ নামটো প্লাম্পি দিয়াৰ ৰিজনটো হৈছে মই নিজে গোল মটোল। প্লাম্পি মিনিং হৈছে গুল মূল, মানে গুলুমুলু সেনেকুৱা টাইপৰ, কাৰণ গোল মটোল সেনেকুৱা টাইপৰ বস্তুবোৰক প্লাম্পি, প্লাম্পিনেছ, প্লাম্পি তেনেকুৱা বুলি কোৱা হয় ইংলিছত। আৰু সেইকাৰণে মই নিজে গুলুমুলু হয়, সেইকাৰণে ভাবিলোঁ প্লাম্পি ৰাখি দিওঁ। তাৰপিছত চিক আৰু ফেশ্বনৰ চিনোনিমছ এটা চিক পালোঁ, ফেশ্বন ৰিলেটেড সেনেকুৱা কিবা এটা কৰিম। আৰু সেই চেনেলটো মেইনলি ফেশ্বন, বিউটি, লাইফষ্টাইল সেইটোৰ ওপৰতে থাকিব। আৰু সেই চেনেলটোত মেইনলি আমি যিবিলাক হেলডি টাইপৰ মানুহ হয়, হেলডি ছোৱালী যিসকলৰ বডি মোৰ নিচিনা হয়, গুলুমুলু হয়, একেবাৰে ক্ষীণ ছোৱালীৰ কাৰণে সেনেকুৱা টাইপৰ ফেশ্বন চাগে মোৰ চেনেলটো, সেই চেনেলটো চাবলৈ নাপাব, কাৰণ মই নিজেই ক্ষীণ নহয়। চ' মই ক্ষীণ ছোৱালীৰ কাৰণে কি ভিডিঅ' বনাম, শ্লিম ছোৱালীৰ কাৰণে কি ভিডিঅ' বনাম? চ' মোৰ সেই চেনেলটোৰ মেইন মটিভ হৈছে হেলডি হৈও এনেদৰে মোৰ নিচিনা গুলুমুলু টাইপৰ অকণমান শকত হ'লেও মানে আমি কিমান কনফিডেণ্ট ফিল কৰিব পাৰোঁ কিবা এটা ড্ৰেছ পিন্ধাৰ ওপৰত। সেইখিনিক মেইন মটিভত ৰাখিয়ে মই সেই চেনেলটো খুলিছোঁ। সেইকাৰণে মই সেই চেনেলটোৰ নামো প্লাম্পিয়ে দিছোঁ, যাতে মই আমাৰ শকত হ'লেও কিছুমান, আমি বহুত বডি শ্বেমিং হয়, আজিও মোৰ এই চেনেলটোত ইমান শকত, ইমান পেটুলি সেনেকুৱা টাইপৰ কমেণ্ট আহে। স্পেচিয়েলি আমাৰ মাইকী মানুহ কিছুমানে নিজে কিন্তু সেনেকুৱা টাইপৰ বডি হ'ব হ'লেও লোকক মানে শ্বেম কৰিবলৈ নাপাহৰে, তেনেকুৱা টাইপৰ হয়। আমি ডেইলি লাইফত বহুত সেনেকুৱা টাইপৰ পাওঁ। শকত হ'ব পাৰোঁ দেখিবলৈ যেনেকুৱাই নহওক, আমি সদায় কনফিডেণ্ট ফিল কৰিব লাগে আমি যিয়ে নিপিন্ধো। চ' সেইটোৱে মেইন মটিভ হয়। আৰু বহুতে কয় ন, এই শকত হয় তোক সেইটো ড্ৰেছ ভাল লগা নাই, সেনেকৈ নিপিন্ধিবি শকত হ'লে, বাট নহয় তেনেকুৱা। চ' সেইকাৰণে সেইটোৰ নাজানো আৰু কিমান দূৰ আগবঢ়াব পাৰোঁ। চ' আপোনালোকে মৰম চেনেহ দিব বুলি আশা কৰিলোঁ। ডেছক্ৰিপশ্যনত লিংকটো আছে, এই চেনেলটোত যেনেদৰে মৰম দিছে সেই চেনেলটোতো মৰম দিব। আৰু মেইন কথা সেইটো হৈছে সেই চেনেলটোৰ, আপোনালোকে মই যিজনী লীনা হয়, সেই লীনাজনীক এই চেনেলটোত, এই যিটো মেইন চেনেল লীনা মিলি দেখি আছে, সেই চেনেলটোত চাগে খুব বেছি 30-40% দেখিছে। কাৰণ যিজনী আচল লীনা হয়, যিজনীয়ে বহুত বস্তু কৰে, বহুত বস্তু ভাল পায় কৰি, সেইখিনি এই চেনেলটোত মেইনলি ফুড থকাৰ কাৰণে মই অকল ৰেচিপিয়ে দেখুৱাই থাকোঁ, খানাই বনাই থাকোঁ, সেইখিনিহে জানে। আচল লীনাজনী নাজানে, যিজনীয়ে ড্ৰয়িং কৰে, যিজনীয়ে কাপোৰ নিজে কাটি মেলি ডিজাইন কৰি মেলি চিলায়, বহুত সেইবিলাক বস্তু কৰি ভাল পায়। চ' মই যিবিলাক বস্তু কৰি ভাল পাওঁ সেই চেনেলটোত আপোনালোকে চাবলৈ পাব। প্ৰথমটো ভিডিঅ' মোৰ লগত ৰিলেটেড, যিটো মই কৰি ভাল পাওঁ সেইটো ভিডিঅ' দিম। চ' কি হ'ব পাৰে বাৰু প্ৰথমটো ভিডিঅ', গেছ কৰিব পাৰিছে নেকি? যদি পাৰিছে কমেণ্ট কৰিব হা, গেছ কৰিব পাৰিছে নিশ্চয়। যিটো মই কৰি ভাল পাওঁ বুলি কৈছিলোঁৱে অকণমান আগত ক'লোঁ হা, চ' সেনেকুৱা টাইপৰ ভিডিঅ' এটা আহিব। ইমান দিন কিয় লাগিলে এই চেনেলটো খুলিবৰ কাৰণে? একচুৱেলি আমি কোৱাৰ্টাৰত থাকোঁ, আৰু কোৱাৰ্টাৰত জানেই পুৰণা কোৱাৰ্টাৰ অৱস্থা পাতি নাই, আৰু ভিডিঅ'টো সেই যিটিকে বেয়াকৈ ওলালে আপোনালোকে চাইও ভাল নাপাব, মনে অকণমান প্ৰেজেণ্টেবল হ'লে ভাল লাগে। সেইকাৰণে মই অকণমান ৰিস্ক ল'লোঁ, কাৰণ এই ৱালবোৰ ভাল নহয় ইমান এটা, হ'লেও অলৰেডি পখৰা পুখৰি হৈ গৈছে, এই পখৰা পুখৰি ৱালতে এই চিমেণ্টবোৰ বেয়া, মানে চিমেণ্টবোৰ যে এনেকৈ ওখৰা ওখৰিকৈ ওলাইছে, হ'লেও অলপ অকণমান ৰিস্ক লৈ ৱালপেপাৰ লগালোঁ। আৰু এই ৱালপেপাৰখিনি মোক কমপ্লিটলি হোৱাইট লাগিছিলে, আৰু অকল যদি এনেকুৱা হোৱাইট টাইপৰ অকণমান ইয়াতে ৱৰ্ক কৰা আছে, হ'লেও ভিডিঅ'ত ইমান এটা গম নাপাব, এনেকৈ অকল কমপ্লিটলি হোৱাইট ৱালপেপাৰ লগালে কষ্টিংটো বহুত বেছি হৈ যায়। মোৰ অকল এইডোখৰৰ পৰা এনেকৈ এইডোখৰলৈকে আছে, সেইখিনিতে মোৰ 12,500 নে 13,000 টকা পৰিলে। এইবিলাক সৰু সুৰা বস্তু দেখিছে, এইবিলাক টাববোৰ এমেজনৰ পৰা প্ৰত্যেক মাহত এটা এটাকৈ কিনিছোঁ। তাৰপিছত সেইবিলাক লেম্প, সেইবিলাক চব এমেজনৰ পৰা লোৱা, এইখিনিও এমেজনৰ পৰা লোৱা। খালি এই ফুলখিনি মই চহমৰ পৰা লৈছোঁ ডিব্ৰুগড়ৰ। এই আইনাখন ফেশ্বন কণ্টেণ্ট হ'লে আইনা এখন বহুত জৰুৰী হয়, নিজকে কেনেকুৱা লাগিছে সেইটো চাবৰ কাৰণে। সেইকাৰণে এই আইনাখনো বনালোঁ ফাৰ্নিচাৰ দোকান 12,000 নে 12,500 পৰিলে। এইখন 3-4 মাহ বেছি হৈ গ'ল বনোৱা, মই চাগে মাৰ্চতে বনাইছোঁ, বিহুৰ আগে আগে বনাইছোঁ। হয় তেতিয়াৰ পৰা মোৰ এইখিনি প্লেনিং চলিছে, ভাবিছক প্ৰত্যেক মাহত মই এটা এটাকৈ কৰিছোঁ, কাৰণ গোটেইখিনি যদি একেবাৰতে কৰিব যাওঁ বহুত বেছি এটা এমাউণ্ট হৈ যায়, আৰু মানে সিমান বেছি পটক, আৰু মই মানে এনেকুৱা হয় নিজক যদি কিবা এটা বস্তু লাগে সেইটো নিজে লাগিলে মই অকণমান অকণমানকৈ সৰু সৰুকৈ বেবী ষ্টেপ লৈ কৰিম, কিন্তু নিজে কৰি ভাল পাওঁ। সেই ফেব্ৰুৱাৰীৰ পৰা ষ্টাৰ্ট হৈছে, আজি জুলাই হ'ল,
ফেব্রুয়ারির পা এটা এটা বস্তু করে মিলি ফাইনালি একন হয়েছে। বাকি কিন্তু কটারের সিটু সাইডটো যেটা ক্যামেরার ব্যাক সাইডে আছে সেইখানে আগতে যেনেকা আসলে তেনেকেই আছে, জাস্ট অকমান ইয়ে নর্মেল যেটা কালার হয় তেনেকে করা হয়েছে। আপনাদের মোর ইমান দিনের পর জড়িত হয়ে আছে যেটা আপনাদেরকে মোর যিখিনি হয় মই যে কি করেছো সেইখিনিও জানাটো বহুতেই বেশি প্রয়োজন হয়। আর ইয়াতকে বেশি মই ইনভেস্ট করব নোৱাৰো। ইয়াতে সাগে আপনার 35,000 মান টাকা, 35,000 টু মানে 35,000 মানে ইয়াতে খরচ হয়ে গেছে। আর সেইফালে একটা টাব নিচিনা দেখেছি, সেই ক্যামেরা ইমান ভালো ধরব পড়া নাই, সেই সহমার পর কিনব যাতে বহুত বেশি পড়লে। কোয়ার্টারত কাইলে থাকিম না থাকিম সেই কোনো কব নয়, হলেও মই সেই রিস্কন লৈ মেলি এইখিনি করলো যাতে মোৰ চ্যানেলটোত অকমান বস্তুখিনি ভাল দেখক আর আপনাদেরকেও সেই চ্যানেলটোত মৰম দিব বলে আশা করলো। আর সেই চ্যানেলটোর ট্রেইলারটো অলরেডি আপলোড করে দিছো, মই মোৰ চ্যানেলটোৰ ইন্ট্রোডাকশন হয় সেইটো অলরেডি আপলোড করে দিছো। ইমান দিনের পর পেন্ডিং কাম এটা, আর ইমান বেশি পেন্ডিং করে লাভ নাই যেহেতু মোৰ বার্থডেও পাইছেহি। সো বার্থডের আগতে মোৰ যিখিনি মই করে ভাল পাও সেইখিনি মই করব বিচাৰো। আর ওয়ান সেকেন্ড আকৌ এবাৰ কব বিচাৰো, মই মোৰ সেই চ্যানেলটো মই যি করে ভাল পাও এজনী যেহেতু হেলদি হকত যি কয় আর সেনেকা টাইপর যেটা ফেশন হয় সেইখিনি প্রমোট করবলে মোর মেইন মোটিভ এইটাই হয়। কারণ মই নিজে তেনেকুৱা হয় আর স্লিম ক্ষীণ সেক্সি হেনেকুৱা বহু ধুনিয়া টাইপর যদি কন্টেন্ট বিচাৰে মই হেনেকুৱা অবভিয়াসলি দিব নোৱাৰিম, কারণ মই নিজে তেনেকুৱা নহয়। সো আপনার যদি অকমান মোক রিলেট করবো পড়ে সো চ্যানেলটো চাব বলে আশা করলো। আজিলে হবা বা আকৌ লগ পাম নেক্সট ব্লগত, আর কাইলে সেই ব্লগটোত লগ পাম। বাই।